এয়া আমি গৈ আছোঁ এটা ঠাইলৈ, পিছত ক'ম বাৰু ক'লৈ গৈ আছোঁ। কিন্তু পৰিৱেশটো চাওকচোন, ইমান ধুনীয়া সেউজীয়া সেউজীয়া, গৈয়ে ভাল লাগিছে। আহকচোন তেতিয়াহ'লে চাই থাকোঁ ক'ত যাওঁ কি কৰোঁ। তেনেহ'লে চাই থাকক ভিডিঅ'টো। আহিছিলোঁ আৰোহণ ৰিজৰ্টলৈ। বহুত ধুনীয়া পৰিৱেশ হয়, ব্ৰহ্মপুত্ৰৰ পাৰত হয়, বহুত ভাল লাগিছে গৈ। লগতে দুখনমান ফটো এড কৰি দিছোঁ, চাই ল'ব। আৰু মোৰ যদি ভিডিঅ'টো ভাল লাগিছে, লাইক এণ্ড ছাবস্ক্ৰাইব কৰি দিব। থেংক ইউ।